হেল্ল' ফ্ৰেণ্ডছ, মই মৌচুমী। আজি আপোনালোকৰ মাজত মই পুনৰ আহিছোঁ এটা নতুন ভিডিঅ' লৈ। আজিৰ ভিডিঅ'টো এটা ৰিকুৱেষ্টেড ভিডিঅ' হয় আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকক কেনেকৈ আমি সকলো চাইজ অনুসৰি ব্লাউজৰ চেষ্টৰ প্লেটৰ কাটিং কৰিব পাৰোঁ সেইটো মই আজি আপোনালোকক দেখুৱাম। গতিকে যিসকলে জানিব বিচাৰিছে তেওঁলোকে ভিডিঅ'টো শেষলৈকে ভালকৈ চাব আৰু ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক এটা কৰি দিব। আপোনালোকৰ বহুতৰে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। কাটিং সম্বন্ধীয় বিভিন্ন ধৰণৰ ভিডিঅ' ভৱিষ্যত দিনত পাই থাকিব যদি বিচাৰিছে তেনেহ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ছাবস্ক্ৰাইব কৰোঁতে কাষত এটা বেল আইকন থাকিব, সেই বেলটো আপোনালোকে চুই দিব। চ' ফ্ৰেণ্ডছ, এতিয়া দেৰি নকৰি ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ। এতিয়া চাওক, এই গোটেইখিনি মই কাটিংটো আগতে কৰি লৈছিলোঁ আৰু যিসকলে এই ভিডিঅ'টো চোৱা নাই কেনেকুৱা কৰিব লাগে কাটিংটো আপোনালোকে চাই ল'ব। ঠিক আছে, মই স্ক্ৰীণত দেখুৱাই দিছোঁ, এই ভিডিঅ'টো আপোনালোকে চাই ল'ব। ইয়াত এই মানে যিটো পেপাৰ কাটিংটো কেনেকুৱা কৰিছোঁ সেইটো দেখুৱা আছে। আজি মই কেৱল আপোনালোকক চেষ্টৰ কেনেকৈ কাটিং কৰিব লাগে সেইটোৱে দেখাম। গতিকে এইখিনি মই আঁতৰাই দিছোঁ, আজি কেৱল মই আপোনালোকক চেষ্টৰ বিষয়ে দেখুৱাম। ঠিক আছে, গোটেই আগৰখিনিটো হৈছে গোটেইখিনি। এতিয়া চেষ্টৰ কাৰণে চাওক, মই আপোনালোকক আগতে কৈছোঁ চেষ্টৰ কাৰণে আপোনালোকে এই যিটো মানে টুকুৰাটো দেখিছে ফাৰ্ষ্ট কাটিং কৰাৰ পিছত যিটো টুকুৰা ওলায় সেইটো আমি কেতিয়াও মানে ফিটিং নকৰোঁ। সেইটোৰ কাৰণে আমি এক্সট্ৰাকৈ কাপোৰ ল'ব লাগিব। গতিকে ইয়াত যিহেতু মই পেপাৰ কাটিং কৰি আছোঁ সেইটোৰ কাৰণে আপোনালোকক গোটেইখিনি বস্তু মই পেপাৰতে কাটিং কৰা দেখুৱাইছোঁ। আৰু ইয়াত আপোনালোকে পেপাৰ মানে কাপোৰ বুলিয়ে ধৰি ল'ব। ঠিক আছে, মই যেনেকুৱাকৈ দেখুৱাইছোঁ গোটেইখিনি জোখ মাখ আপোনালোকে কাপোৰতে কৰিব পাৰে, একো প্ৰব্লেম নহয়। ঠিক আছে, চ' এইটো যিটো মই জোখ দেখুৱাম এইটো হৈছে 30-34 চাইজৰ যিসকলৰ মানে চেষ্টৰ চাইজ হয় তেওঁলোকে এইমতে মই যিটো দেখুৱাইছোঁ সেইমতে জোখটো ল'ব। ঠিক আছে, চ' ইয়াতে চাওক এনেকুৱাকৈ মানে আপোনালোকে কাগজৰ টুকুৰা ল'ব আৰু যিসকলে কাপোৰত কৰিব বিচাৰিছে তেওঁলোকে কাপোৰ ল'ব পাৰে। চ' সেইটোৰ কাৰণে এইটো চাওক আপোনালোকে প্ৰথমতে ইয়াতে এটা জোখ ল'ব লাগিব দীঘলীয়াকৈ আৰু পথালিকৈ। চ' ইয়াতে মই পথালিকৈ জোখ লৈছোঁ 7। এইটো চাওক মই 7 জোখ লৈছোঁ, এনেকুৱাকৈ আপোনালোকে 7 ডাগ দি ল'ব। এইটো চাওক মই জুম কৰি দেখুৱাইছোঁ এবাৰ, এইটো 7 মই এটা ডাগ দি লৈছোঁ, মানে এইটো পথালিকে 7 ল'ব লাগিব। ইয়াৰে পৰা টেপডাল ৰাখিব একেবাৰে মূৰটোতে। তাৰপিছত এতিয়া আপোনালোকে যিহেতু আমাৰ পথালিকে হৈ গ'ল এতিয়া আমি দীঘলীয়াকৈ 7 ল'ব লাগিব। চ' সেইটোৰ কাৰণে আপোনালোকে 7 যিহেতু আমি ল'ব লাগিব গতিকে আমি 7 ডাগ দি ল'ম। এইটো চাওক মই 7 ডাগ দি লৈছোঁ আৰু এনেকুৱাকৈ আপোনালোকে ডাগ দি ল'ব। এইটো চাওক এবাৰ জুম কৰি দেখুৱাইছোঁ মই ওচৰৰ পৰা, এনেকুৱাকৈ আপোনালোকে 7 ডাগ দি ল'ব। এতিয়া দীঘলীয়াকৈ 7 আৰু পথালিকৈ 7 আপোনালোকে লৈ ল'ব। তাৰপিছত এই যিকেইটা আপোনালোকে পইণ্টছবোৰ দিছে মানে য'ত 7 আৰু দুটা ছাইডত 7 য'ত পইণ্টছবোৰ দিছে সেই পইণ্টছকেইটাৰ মতে আপোনালোকে মাৰ্জিন টানিব লাগিব। চ' সেইটোৰ কাৰণে মই এতিয়া স্কেল ব্যৱহাৰ কৰিম। গতিকে এতিয়া মই স্কেল পাতেৰে পথালিকৈ আৰু দীঘলীয়াকৈ 7-7 কৰি মাৰ্জিনবোৰ টানি ল'ম। প্ৰথমতে মই পথালিকৈ টানি লৈছোঁ, এইটো চাওক এই যিটো আপোনালোকে পইণ্টছটো দেখিছিলে 7 য'ত মই মাৰ্কিং কৰিছিলোঁ সেইটোৰ পোনে পোনে কিন্তু হ'ব লাগিব, তাতকৈ ওপৰতো নহয় তাতকৈ তলতো নহয়। ঠিক আছে, এইটো হৈছে পথালিকে। এবাৰ এতিয়া মই দীঘলীয়াকৈ মাৰ্জিন টানিম আৰু এই দীঘলীয়া যিটো মাৰ্জিন টানিম সেইটোও কিন্তু আপোনালোকে যিটো পইণ্টছত ডাগ দিছিলে সেইমতে আপোনালোকে পোনে পোনে স্কেল পাত লৈ মানে মাৰ্জিন টানিব লাগিব। এইটো চাওক মানে 1 ইঞ্চি ইফালেও নহয় 1 ইঞ্চি ইফালেও নহয়, একেবাৰে সঠিকত আপোনালোকে মাৰ্জিনটো টানিব লাগিব। এতিয়া চাওক দুয়োটা ছাইডতে আমাৰ হৈ গ'ল 7-7 কৰি পথালিকৈ আৰু দীঘলীয়াকৈ আমি মাৰ্জিন টানি লৈছোঁ। এতিয়া আমি এই মাৰ্জিনটো পোনে পোনে কাটিংটো কৰিম আৰু আমাক এই মাজৰ অংশখিনিয়ে লাগিব, গতিকে বাকীখিনি আমি আঁতৰাই দিম। এতিয়া মই কাটিংটো কৰি দেখুৱাম। এইটো চাওক ফ্ৰেণ্ডছ, এই মাজৰ অংশখিনিহে আমাক লাগিব, গতিকে যিখিনি আমাৰ এক্সট্ৰা হ'ল সেইখিনি আমি আঁতৰাই দিছোঁ। আৰু আমাৰ যিটো কাটিং কৰাৰ পিছত যিখিনি আমাৰ ওলাইছিলে চেষ্টৰ প্লেটটো সেইটো মই লৈ লৈছোঁ। তাৰপিছত এতিয়া আমি এইটোৰ মতে জোখটো ল'ম। চ' সেইটোৰ কাৰণে এতিয়া জোখ লোৱাৰ কিছুমান নিয়ম আছে, গতিকে সেই নিয়মটো আপোনালোকক মই এতিয়া কৈ আছোঁ।
প্রথমতে আপোনালোকে যেনেকুৱা মানে আপোনালোকৰ ইচ্ছা হেমতে আপোনালোকে পেপাৰটো ৰাখিব পাৰে কাৰণ দুটা সাইডতে আমি 77 কৰি লৈছো কটিকে কোনো ফালে কম বেছি নাই কটিকে আপোনালোকে যেনেকুৱা ইচ্ছা হেনেকুৱাকে লৈ লব তাৰ পিছত এই পুৰণা যেটো কটৰি আছিল আমাৰ কাটিলো কটৰিটো হেতু আপোনালোকে দুটা কোণ সমান কৰি ভাঁজ কৰি লব এটো চাও অকমান বেকা হ'ব কিন্তু বেকা হলো কথা নাই দুটা মানে কোণে বাউফাল আৰু খুফালৰ কোণ দুটা আপোনালোকে মিলাই লব তাৰ পিছত মিলাই লোৱাৰ পিছত আপোনালোকে যেটো অংকটোত ভাজৰ সিন হৈছে সেই সিনটোত আপোনালোকে পয়েন্ট মানে এটা দাগ দি লব ঠিক আছে তাৰ পিছত এতিয়া আমাৰ যেটো 7 ইঞ্চি কৰি আমি দুটা সাইডৰ যেটো কাটিং কৰি কেনে কাগজ টুকুৰাটো উলাই লৈছিলোঁ সেইটো আপোনালোকে ভাঁজ কৰিব লাগিব মাজতে একেবাৰে সমান সমানকৈ ভাঁজ কৰিব লাগিব দুটা কোণ মিলে এটো সব দুটা কোণ মিলাই মই সমানকৈ ভাঁজ কৰি লৈছোঁ আৰু এফালেও যিখিনি অংশত ভাঁজ হৈছে সেই অংশখিনিত আপোনালোকে মাৰ্জিন টানি দিব লাগিব এইটো হাতেদিও টানিব পাৰে স্কেলপাটো ব্যৱহাৰ কৰিব পাৰে সেইটো আপোনালোকৰ ইচ্ছা তাৰপিছত কটৰীটোৰ যিটো অংশত আপোনালোকে ভাঁজ কৰিছিলে তাতে এটা দাগ দি লৈছিলোঁ সেই দাগটো আপোনালোকে আমাৰ তলৰ যিটো পেপাৰ আছে সেই দাগটোৰ লগত আপোনালোকে মিলাই ল'ব আৰু সেইটোৰ এটা জোখ আছে কিমানে মিলাবলৈ সেইটো মই কৈ আছোঁ ওপৰৰ পৰা হাফ ইঞ্চি এৰি আপোনালোকে মিলাব লাগিব এইটো চাওক মই ওপৰৰ পৰা হাফ ইঞ্চি এৰিছোঁ মানে 1 ইঞ্চিৰ আধাটো হাফ গতিকে হাফ ইঞ্চি আপোনালোকে এৰি তাৰ পিছতহে যিটো কটৰী আছে সেইটো ৰাখিব এইটো চাওক মই ৰাখিছোঁ এনেকুৱাকৈ হাফ ইঞ্চি এৰি কটৰীটো ৰাখিছোঁ তাৰপিছত আপোনালোকে সমান সমানকৈ এই মাৰ্জিন দুটা মিলাই ল'ব মই এতিয়া তলৰ ফালে চাওক মাৰ্জিনটো মই মিলাই লৈছোঁ আৰু ওপৰৰ পৰা হাফ ইঞ্চি এৰি দিছোঁ তাৰপিছত এই যিটো দেখিছে আপোনালোকে কটৰীৰ যিটো কোণটো আছে সেই কোণটোৰ ফালেও মই তলৰ কাগজটোৰ লগত মিলাকৈ মাৰ্জিন টানি দিছোঁ চিধাকৈ তাৰপিছত এইফালেও মই মাৰ্জিন টানি দিছোঁ যিখিনি কোণ আছে দুটা ছাইডত বাওঁফালে আৰু সোঁফালে সেই কোণ দুটাৰ পোনে পোনে মাৰ্জিন মই অলপ টানি দিছোঁ তাৰপিছত এই যিটো কটৰী আছে এই কটৰীটোৰ শ্বেপতে আমি আৰু এটা কটৰী ওলাব লাগিব গতিকে এই যিটো কটৰীটো দেখিছে আপোনালোকে ওপৰৰ যিটো কটৰীটো আছে সেই কটৰীটোৰ পৰা আপোনালোকে হাফ ইঞ্চি দূৰত্ব ৰাখি ৰাখি কটৰীটোৰ পৰা শ্বেপ মতে আপোনালোকে মানে ছাইডেদি আঁকিব লাগিব এনেকুৱাকৈ এইটো চাওক আঁকি তাৰপিছত তলৰ ফালে যিটো মাৰ্জিন টানিছিলে সেই মাৰ্জিনটোৰ একেবাৰে মিলাই লোৱাকৈ আপোনালোকে কটৰীটো আঁকি ল'ব লাগিব তাৰপিছত ওপৰৰ ফালে আপোনালোকে যিটো এটা শ্বেপ দেখিছিলে চেষ্টৰ ওপৰৰ ফালে সেইখিনিত আপোনালোকে হাফ ইঞ্চি এৰিব নালাগে সেইখিনি যেনেকুৱা আছে সেনেকুৱাকৈ আপোনালোকে ৰাখিব এইফালে খালি হাফ ইঞ্চি আমি এৰি মিলাব লাগিব কিন্তু এইফালে নালাগে এইটো চাওক এইফালে আমাক নালাগে এইটো চাওক এইফালে এৰিব নালাগে অলপো এৰিব নালাগে যেনেকুৱা আছে সেইমতে আপোনালোকে ৰাখিব তাৰপিছত এইফালে তাৰপিছত আৰু এটা অংশ আছে এই অংশটোত আপোনালোকে হাফ ইঞ্চি এৰিব লাগিব আৰু এই হাফ ইঞ্চিটো আপোনালোকে এই কোণটোৰ লগত মিলাব লাগিব তাৰে কাৰণে আপোনালোকে স্কেল ব্যৱহাৰ কৰিব হাতেদি কৰিলে অলপ বেয়াও হ'ব পাৰে গতিকে মই এটা স্কেল ব্যৱহাৰ কৰিছোঁ এইটো চাওক এনেকুৱাকৈ আপোনালোকে স্কেল ব্যৱহাৰ কৰিব এইটো চাওক এইফালে হাফ ইঞ্চি এৰিছোঁ তাৰপিছত কোণাটোৰ লগত মিলাই দিছোঁ আৰু এই কোণাটোৰ লগত তলৰ ফালে যিটো আমি চিধা মাৰ্জিন টানিছিলোঁ সেইটো আমি মিলাই দিব লাগিব দুয়োটা কোণ মিলাই দিব লাগিব এইটো চাওক এইটো কোণৰ লগত সেইটো কোণ মিলাই দিছোঁ আৰু এইফালে আমি ওপৰৰ কোণটোৰ লগত তলৰ কোণটো মিলাই দিছোঁ এইটো চাওক এনেধৰণে আপোনালোকে কোণ দুটা মিলাই ল'ব তাৰপিছত এই যিটো মাজৰ অংশখিনি খালী দেখি আছে ইয়াতে আপোনালোকে দুয়োটা ছাইড দুয়োটা মাৰ্জিন সমান কৰি ল'ব তাৰপিছত আঁচটো টানি দিব মানে মাৰ্জিন টানি দিব অকণমান বেকা হ'ব পাৰে একো নাই বেকা হ'লেও আপোনালোকে এইটো মিলাই লওক মাৰ্জিনটো টানি ল'ব তাৰপিছত এতিয়া আমাৰ যিহেতু কটৰীটো হৈ গ'ল এতিয়া আমি কাটিংটো কৰিব লাগিব এতিয়া মই আপোনালোকক কাটিংটো কৰি দেখুৱাই আছোঁ আৰু এটা কথা ইয়াতে মই মানে এটাই দেখুওৱা হ'ল এখন পেপাৰতে মই দেখুওৱা হ'ল যিহেতু আমাৰ বোথ ছাইড লাগিব মানে বাওঁফালে আৰু সোঁফালেও লাগিব গতিকে আপোনালোকে দুটা কাগজ কাটি ল'ব ঠিক আছে ইয়াতে মোৰ এটাই দেখুওৱা হ'ল গতিকে আপোনালোকে দুটা ল'ব এতিয়া মই আপোনালোকক কাটিংটো দেখুৱাই দিছোঁ এতিয়া চাওক ফ্ৰেণ্ডছ
আমাৰ কাটিং টো কৰা হৈ গৈছে ইটো মই এখনে উলুৱা হল গটিকা আপোনালোকে দুখন উলাই লব ঠিক আছে আৰু এই যেটো দেখিছে আপোনালোকে পুৰুনাতকে মানে যেটো আমাৰ ব্লাউজৰ কাটিং কৰতে যেটো আমি কাটৰি পাইছিলোঁ হিটুতকে অলপ ডাঙৰ আছে গটিকা এইখন আমাক নালাগে আমাক ডাঙৰখনে লাগিব আৰু এইখনে আমাৰ যেটো মানে ফিনিশিং হ'ব ব্লাউজৰ হে ফিনিশিংৰ লগত আমি সেলাই কৰিব পাৰিম ঠিক আছে এই জুহতে আপোনালোকে কাটৰিবোৰ উলাব লাগিব আৰু এই যেটো মই জুহটো দেখুৱাইছোঁ আপোনালোকক এইটো যেটো মানে পঠালিকে 7 আৰু দিগলিয়াকে 7 লব দিছোঁ হেইটো 30ৰ পৰা যিসকলৰ 34 লৈকে মেজাৰমেন্ট আছে মানে 34 এই বিলাক মেজারমেন্ট জার হয় মানে মানে ব্লাউজৰ যেটো চেষ্টৰ মেজারমেন্ট হয় তেওলোকে এই মতে লবলেব জুখটো মই যেটো দেখুৱাইছো আৰু জি হকলৰ 36 ৰ পৰা 36 38 আৰু 40 সাইজ তেওলোকে 8 লব লাগিব মানে 8 লব লাগিব পঠালিকে 8 আৰু দিগলিয়াকে 8 লব লাগিব হেই মতে আপোনালোকে কাগজৰ টুকুৰাটো লৈ লব আৰু যদি কাপোৰত কাটিব বিচাৰিছে কাপোৰত কটা কাটিলেও আপোনালোকে এই পদ্ধতিতে কাটিব লাগিব গটিকে কোনো ধৰণৰ মানে হালখলনি কৰা নহয় কেৱল জুখমাকটো আপোনালোকে পেপাৰত লাগে কাৰণে মই পেপাৰত দেখুৱাই দিছো কাপোৰত যদি কাটিব বিচাৰে এই জুহতে আপোনালোকে কাটিব পাৰিব ঠিক আছে তাৰ পিছত এই যেটো ফিনিশিংটো দেখিছে এই ফিনিশিংটোৰ মতে আপোনালোকে কাপোৰত জুখ লৈ কাটিংটো কৰিব পাৰিব একো প্ৰবলেম নহয় তাৰপিছত কেৱল আপোনালোকে এইখিনি মনত ৰাখিব যিখিনি মই মেজাৰমেন্টবোৰ কলো হে মতে আপোনালোকে কৰিব লাগিব 30ৰ পৰা 34 হলে 7 আৰু 36ৰ পৰা 40 হলে আপোনালোকে মানে 8 লব লাগিব মানে 8 লব লাগিব তাৰপিছত আপোনালোকে কাটৰিটো কাটি লোৱাৰ পিছত এটা আমি সেলাইও কৰিব লাগিব গটিকে সেলাই কৰাৰো কিছমান নিয়ম আছে আৰু হে সেলাইটোৰ কাৰণে মই ভিডিঅ' অলৰেডি দি দিছো আপোনালোকে এই ভিডিঅ'টো চাও পাৰে এটা কাটিং আৰু সেলাই দুটা দেখুৱা হৈছে গটিকে কাটিংটোটো এই মতে কৰিব মই যেটো দেখুৱাইছো কেৱল সেলাইটো আপোনালোকে এই ভিডিঅ'টোৰ পৰা চাই লব তাৰপিছত আপোনালোকে যদি গুটেই ব্লাউজৰ যদি সেলাই চাব বিচাৰিছে তেনহলে মোৰ এই ভিডিঅ'টো আছে আপোনালোকে এই ভিডিঅ'টো চাও পাৰিব তাতে মই গুটেইখিনি বস্তু আপোনালোকক সেলাই বিষয়ে দেখুৱাই দিছো সো ফ্ৰেন্ডছ আজি ভিডিঅ'টোত মোৰ দেখুৱাবলগীয়া এখিনি আছিলে যদি আপোনালোকৰ যদি কিবা খুদিবলগীয়া আছে তেনহলে মোক আপোনালোকে খুদিব পাৰিব কমেন্টস কৰি মই নিশ্চয় আপোনালোকক আনসারটো দিম আৰু আজি ভিডিঅটো যদি আপোনালোকৰ চাই ভাল লাগিছে তেনহলে লাইক এটা কৰি দিব আৰু যিসকলে চেনেল সাবস্ক্রাইব কৰা নাই কৰি লব চেনেল সাবস্ক্রাইব কৰোতে কাখৰ এটা বেল আইকন থাকিব হেতু আপোনালোকে প্রেস কৰি দিব গতিকে আজিৰ ভিডিঅটো মোৰ সামৰিব হৈছে পুনৰ এটা নতুন ভিডিঅ লৈ আপোনালোকৰ মাজত মই আহিম আজিৰ ভিডিঅটো মই ইমানতে সামৰিলো ধন্যবাদ